हेलो एवरीवन फिजिक्सर एनेकुआ एटा क्वेश्चन आलोचना কৰিবলৈ গৈ আছো যেটো क्वेश्चन আপকামিং एग्जाমৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হয় আৰু এটো क्वेश्चन ৰিপিট হোৱাৰ চান্স বহুত আছে ঠিক আছে সো অকল क्वेश्चन নহয় মই আনসারও ইয়াতে দি দিম ঠিক আছে নিউমেৰিকেলটো মই কৰি তোমালোকক দেখুৱাই দিম সো তোমালোকে ভিডিওটো কমপ্লিটলি ওয়াচ কৰা স্কিপ নকৰিবা ঠিক আছে বহুত বেছি ইম্পৰ্টেন্ট তেছাবা আনসাৰখিনি দিয়াৰ আগতে মই क्वेश्चनখিনি দেখাই লব বিচাৰিছো যে কিয় क्वेश्चनটো ইম্পৰ্টেন্ট হয় ঠিক আছে সো क्वेश्चनখিনি তোমালোকে মন কৰিবা क्वेश्चनটো হৈছে a condenser of capacity 500 picofarad is charged to a potential 100 volt find the charge on the condenser and the energy stored in it ঠিক আছে ইয়াত কি হৈছে যে 500 picofarad ধাৰকত্বৰ ধাৰক এটা 100 volt ব্যাটাৰি হয় আহিত কৰা হৈছে ধাৰকটোৰ আধানৰ পৰিমাণ আৰু ইয়াত সঞ্চিত হোৱা শক্তিৰ পৰিমাণ নিৰ্ণয় কৰা এটা চাবা সঞ্চিত হোৱা শক্তিৰ পৰিমাণ আমাৰ নিৰ্ণয় কৰিব দিছে এইটো আছিলে তোমালোকৰ 2012 ত আছিলে এইটো क्वेश्चन ঠিক আছে নেক্সট क्वेश्चन হৈছে সেম क्वेश्चन কিন্তু ভ্যালু চেঞ্জ কৰি দিছে ঠিক আছে Your pisor question hoise a 400 picofarad capacitor is charged by a 100 volt battery. How much electrostatic energy is stored by the capacitor? Just 400 picofarad or tharok eta 100 volt battery ahito kora hoise. Tharoktot kiman sthiti bodhuti hokti honchito hoi ase. Etu aisile tomalokor 2013 ঠিক আছে क्वेश्चन सेम হয় না নাই এটো তোমালোকৰ 12 আহিছে এটো আকো 13 আহিছে ইয়াৰ পিছৰ क्वेश्चनটো হৈছে তোমাৰ এ 100 picofarad capacitor is charged by a potential difference of 100 volt what is the amount of charge stored what is the electrostatic energy stored in the capacitor 100 picofarad ঠিক আছে 100 picofarad ধাৰকত্বৰ ধাৰক এটা 100 volt বিভবৰ পাৰ্থক্যত আহিত কৰা হৈছে ধাৰকটোৰ সঞ্চিত আধানৰ পৰিমাণ কিমান ধাৰকটোৰ সঞ্চিত স্থিৰ বৈদ্যুতিক শক্তিৰ মান কিমান এটো আছিলে তোমালোকৰ 2015 তোমালোকে কোৱা क्वेश्चन सेम হয় না নাই क्वेश्चन सेम এটাই क्वेश्चन কিন্তু তোমাৰ ভ্যালু বিলাক চেঞ্জ কৰি দিছে আৰু এটা নোটিস কৰিবলগীয়া কথা হৈছে যে এই क्वेश्चनটো ৰিসেন্ট ইয়াৰ্ছত আহা নাই অৰ্থাৎ 2022 23 ঠিক আছে 22 24 এইখিনিত আহা নাই গতিকে এটো বহুত বেছি ইম্পৰ্টেন্ট ঠিক আছে এটো ৰিপিট হোৱাৰ চান্স বহুত আছে গতিকে এই তিনিটা क्वेश्चन যদি মই ইয়াৰে এটা তোমালোকক কৰি দেখুৱাই দিও তেতিয়ালে তোমালোকে গতেইটা এনেকুৱা क्वेश्चन পাৰিবা ঠিক আছে ইয়াত কি দিয়া আছে 400 picofarad দিয়া আছে যদি এটো মই তোমালোকক কৰি দেখুৱাই দিম ঠিক আছে সো যদি ইয়াতে পৰীক্ষাত 400 picofarad নাহি যদি 900 বুলি দি দিয়া তেতিয়া কিন্তু তোমালোকে আনসারটো কৰিব পাৰিব লাগিব ঠিক আছে সো এতিয়া আমি আনসাৰটো ডিসকাস কৰো এতিয়া ইয়াৰে এটা क्वेश्चनৰ সলিউশনটো মই দি দিও সোয়া क्वेश्चनটো হৈছে a 400 picofarad capacitor is charged by a 100 volt battery আমাক क्वेश्चन হুদিছে যে কিমান স্থিতি বৈদ্যুতিক শক্তি সঞ্চিত হৈ আছে ঠিক আছে সো এটো আছে ক্যাপাসিটর আৰু ইয়াৰে ভ্যালু আছে 400 picofarad ঠিক আছে আৰু ব্যাটারি ভোল্টেজ আছে 100 ভোল্ট হৈছে সো তোমালোকে লিখিব লাগিব যে এনার্জি স্টোরড ইয়াৰে এক্সপ্ৰেছনটো হৈছে u is equal half into c into v square ঠিক আছে এতিয়া half into ভ্যালু কিমান দিয়া আছে 400 picofarad সো half into 400 into 10 to the power minus 12 into voltage किमान दिया आसे 100 volt ठीक आसे 100 square होय गल इता तुमी 2 रे 400 तो काटिबो पारिबा सो याते काटी तुमी याते 2 राखा आरो याते 0 दुटा आसे याते तुम्हार 4 टा आसे तेने किमान होय गल 10 to the power 6 into 10 to the power minus 12 सो u is equal की हबो 2 into 10 to the power minus 6 জুল ঠিক আছে এটো হবো ইয়াৰে আনসাৰ সো এইখিনি যদি তোমালোকে ভালকে কৰা তেতিয়ালে তোমালোকে 2 নম্বৰ পাবাই পুৰা গ্যাৰান্টি ঠিক আছে সো এটো দৰে তোমালোকে বাকি দুটা কৰিবা আৰু এটা ইম্পৰ্টেন্ট কথা ক'ব বিচাৰিছো যদি তোমালোকে আজি কালিৰ ভিতৰত বহুত বেছি ইম্পৰ্টেন্ট क्वेश्चन পাব বিচাৰিছা বা ইম্পৰ্টেন্ট क्वेश्चन খিনি প্ৰেক্টিছ কৰিব বিচাৰিছা দেন তোমালোকে মডেল क्वेश्चन পেপাৰ লব পাৰা কাৰণ এই মডেল क्वेश्चन পেপাৰৰ পৰা বহুতখিনি क्वेश्चन কমন আইছে প্ৰিফাইনালত প্ৰায় 70% কেও বেছি ঠিক আছে মোর দেন 70% মোর দেন 80% क्वेश्चन কমন আইছে প্রিফাইনালত সো যেটো প্রিফাইনাল কমন আইছে আশা কৰিম যে ফাইনালটো ইয়াৰ পৰা কমন আহিব যদি তোমালোকে লব বিচাৰা এই মডেল क्वेश्चन পেপাৰ তোমালোকে লব পৰা ফিজিক্স কেমিষ্ট্ৰি বায়োলজি अवेलेबल আছে মেথছৰ अवेलेबल আছে ডেসক্ৰিপশনত মোৰ WhatsApp নম্বৰটো দিয়া আছে মোক WhatsApp কৰি তোমালোকে মোৰ পৰা মডেল পেপাৰ লব পৰা ঠিক আছে আৰু ইয়াৰে সৰুকৈ এটা প্ৰাইজ আছে প্ৰাইজটো হৈছে 299 ঠিক আছে সো এনেকুৱা ভিডিও পাবলৈ হলে তোমালোকে চ্যানেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা থ্যাংক ইউ সো মাচ